বিস্তৃত খবৰলৈ আগবাঢ়িম। আৰম্ভণিতে ব্ৰেকিং নিউজ। প্ৰতিষ্ঠিত ব্যৱসায়ী তথা অসম প্ৰদেশ কংগ্ৰেছৰ অন্যতম সাধাৰণ সম্পাদক প্ৰদ্যুৎ ভূঞাৰ নলবাৰীৰ বাসভৱনত আয়কৰ বিভাগে অভিযান চলাইছে। পুনৰ জনাম এই মুহূৰ্তত নলবাৰীত আয়কৰ বিভাগে অভিযান চলাইছে প্ৰতিষ্ঠিত ব্যৱসায়ী তথা অসম প্ৰদেশ কংগ্ৰেছৰ অন্যতম সাধাৰণ সম্পাদক প্ৰদ্যুৎ ভূঞাৰ বাসভৱনত। নলবাৰীৰ গোপাল বজাৰত থকা তেওঁৰ যি বাসভৱন, তাত আয়কৰ বিভাগৰ প্ৰায় পাঁচজনীয়া দল এটাই অভিযান চলাই আছে। সমান্তৰালকৈ তেওঁৰ গুৱাহাটীৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহতো অভিযান চলাইছে আয়কৰ বিভাগৰ দলে। প্ৰদ্যুৎ ভূঞা নলবাৰী সমষ্টিৰ কংগ্ৰেছৰ টিকটৰ দাবীদাৰ বুলিও জনাজাত আৰু ৰাজ্যৰ আগশাৰীৰ ব্যৱসায়ী। পিঠানীৰ গুৱাহাটীৰ সাম্ৰাজ্যতো আয়কৰ বিভাগে অভিযান চলাইছে। পিঠানীৰ ঘৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলাইছে আয়কৰ বিভাগে। প্ৰতিষ্ঠিত ব্যৱসায়ী তথা অসম প্ৰদেশ কংগ্ৰেছৰ অন্যতম সাধাৰণ সম্পাদক প্ৰদ্যুৎ ভূঞাৰ ঘৰত আয়কৰ বিভাগে তালাচী অভিযান চলাইছে। নলবাৰীৰ তেওঁৰ যি বাসভৱন, তাত আয়কৰ বিভাগে অভিযান অব্যাহত ৰাখিছে। তাত এটা পাঁচজনীয়া দলে এতিয়া অভিযান চলাই আছে। নলবাৰীৰ গোপাল বজাৰত থকা তেওঁৰ বাসভৱন, প্ৰদ্যুৎ ভূঞাৰ বাসভৱন, আৰু তাত এই অভিযান চলোৱা হৈছে। এই মুহূৰ্তত কিছু দৃশ্য আপোনালোকৰ টেলিভিশ্যনৰ পৰ্দাত। বাসভৱনত আয়কৰ বিভাগে পাঁচজনীয়া দল এটাই তাত অভিযান চলাই আছে আৰু সমান্তৰালকৈ আমি জানিব পৰা মতে তেওঁৰ গুৱাহাটীৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহতো অভিযান চলাইছে আয়কৰ বিভাগে। প্ৰদ্যুৎ ভূঞা নলবাৰী সমষ্টিৰ কংগ্ৰেছ দলৰ টিকটৰ দাবীদাৰ আৰু ৰাজ্যৰ আগশাৰীৰ ব্যৱসায়ী। পিঠানীৰ গুৱাহাটীৰ সাম্ৰাজ্যতো আয়কৰ বিভাগে অভিযান চলাইছে। পিঠানীৰ ঘৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলাইছে আয়কৰ বিভাগে। জানিব পৰা মতে পিঠানী গ্ৰুপৰ কাৰ্যালয়ত অভিযান চলিছে। মহানগৰীৰ আয়কৰ বিভাগৰ এই অভিযানৰ শেহতীয়া খবৰ। আয়কৰ বিভাগে অভিযান চলাইছে নলবাৰীটো। খ্ৰীষ্টান বস্তিৰ ব্ৰহ্মপুত্ৰ কনষ্ট্ৰাকশ্যনত অভিযান চলিছে বুলি জানিব পৰা গৈছে। শুকুৰবাৰে পুৱা 8 বজাৰ পৰা অভিযান চলাইছিল দলটোৱে। পিঠানী গ্ৰুপৰ কাৰ্যালয় ব্ৰহ্মপুত্ৰ কনষ্ট্ৰাকশ্যন, নলবাৰীত আয়কৰ বিভাগৰ অভিযান, মহানগৰীত আয়কৰ বিভাগৰ অভিযান, কংগ্ৰেছৰ অন্যতম সাধাৰণ সম্পাদক আৰু নলবাৰীৰ তেওঁ টিকটৰ দাবীদাৰ, তেওঁৰ ঘৰত আগশাৰীৰ ব্যৱসায়ীগৰাকীৰ ঘৰত অভিযান চলিছে। প্ৰদ্যুৎ ভূঞাৰ নলবাৰীৰ বাসভৱনত অভিযান চলাইছে আয়কৰ বিভাগে। অৱশ্যে তাত কি কি তথ্য তেওঁলোকে হিচাপ লৈছে বা কি তথ্য লাভ কৰিছে এই মুহূৰ্তলৈকে সেইখিনি কথা আমি বিশেষভাৱে জানিব পৰা হোৱা নাই। কিছু সময়ৰ পিছতে আমি আমাৰ সাংবাদিকৰ সৈতে সংযুক্ত হৈ আছোঁ। প্ৰতিষ্ঠিত ব্যৱসায়ী তথা অসম প্ৰদেশ কংগ্ৰেছৰ অন্যতম সাধাৰণ সম্পাদক প্ৰদ্যুৎ ভূঞাৰ নলবাৰীৰ বাসভৱনত আয়কৰ বিভাগে অভিযান চলাই তাত কি ধৰণৰ তথ্য পাতি তেওঁলোকে লৈছে বা কি কি ধৰণৰ তেওঁলোকে কিবা নথি পত্ৰ জব্দ কৰিছে নেকি, সকলো সামৰি আমি বিশদভাৱে ফোনযোগে কিছু সময়ৰ পিছতে আমাৰ সাংবাদিকৰ পৰা সঠিককৈ আমি দৰ্শকক জনাম। কিন্তু এই মুহূৰ্তৰ খবৰ, নলবাৰীৰ গোপাল বজাৰত থকা প্ৰদ্যুৎ ভূঞাৰ যি বাসভৱন, সেই বাসভৱনটোত আয়কৰ বিভাগৰ পাঁচজনীয়া দল এটাই অভিযান চলাইছে। সমান্তৰালকৈ তেওঁ গুৱাহাটীৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহতো অভিযান চলাইছে। প্ৰদ্যুৎ ভূঞা নলবাৰী সমষ্টিৰ কংগ্ৰেছৰ টিকটৰ দাবীদাৰ। তেওঁ এইবাৰ টিকটৰ প্ৰাৰ্থিত্বৰ যি দৌৰ, তাত আগশাৰীত আছে নলবাৰীৰ পৰা ৰাজ্যৰ আগশাৰীৰ ব্যৱসায়ী। পিঠানীৰ গুৱাহাটীস্থিত কাৰ্যালয়ত অভিযান চলাইছে আয়কৰ বিভাগে। গুৱাহাটীৰ সাম্ৰাজ্যত আয়কৰ বিভাগে অভিযান চলাইছে। পিঠানীৰ ঘৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলিছে। আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল বৰ্মন, শেহতীয়া তথ্য কি আছে আপোনাৰ হাতত? ফোন যোগাযোগ বিচ্ছিন্ন হৈছে, আমি পুনৰ সংযুক্ত হৈ আছোঁ আমাৰ সাংবাদিকৰ সৈতে। কিন্তু নলবাৰী আৰু গুৱাহাটীৰ পৰা আয়কৰ বিভাগে তালাচী চলোৱাৰ এইখিনি শেহতীয়া খবৰ। দুয়োটা ঠাইতে, দুয়োটা স্থানতে অভিযান চলোৱা হৈছে কংগ্ৰেছৰ অন্যতম সাধাৰণ সম্পাদক প্ৰদ্যুৎ ভূঞা। প্ৰদ্যুৎ ভূঞাৰ ঘৰত অভিযান চলিছে। অৱশ্যে তাত কি কি ধৰণৰ আয়কৰ বিভাগে কি ধৰণে অভিযান চলাইছে বা তাত কি ধৰণৰ তথ্য পাতি কিবা জব্দ কৰিছে নেকি, নথি পত্ৰ বা কিবা তথ্য পাতি লৈছে নেকি, এয়া সবিস্তাৰে এতিয়ালৈকে তেওঁলোকে সাংবাদিকক জনোৱা নাই আনুষ্ঠানিকভাৱে। কিন্তু লগতে তাত আৰু বহু নতুন কথা পোহৰলৈ আহিছে বুলি জানিব পৰা গৈছে। প্ৰদ্যুৎ ভূঞা গোপাল বজাৰত থাকে। গোপাল বজাৰত তেওঁৰ ঘৰ, তেওঁৰ নিজা ঘৰ আছে। আৰু আনহাতে পিঠানীৰ গুৱাহাটীৰ কাৰ্যালয়তো চলিছে আয়কৰ বিভাগৰ অভিযান। ফোনযোগে সংযুক্ত হৈছো পুনৰবাৰ আমাৰ সাংবাদিক, জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল বৰ্মন, আপোনাৰ হাতত শেহতীয়া খবৰ কি আছে? ছাৰ, আমি বৰ্তমান আমাৰ কেমেৰা পাৰ্চন প্ৰভাত সিং আৰু মই আমি গুৱাহাটী মহানগৰীৰ যি ৱাৰ্ল্ড ফৰ্ট আছে, ৱাৰ্ল্ড ফৰ্টত বৰ্তমান আছো। আৰু
ইতিমধ্যে আপুনি জনাইছে আৰু মই আকৌ জনাব বিচাৰিছো যে যিগৰাকী ৰাজ্য বা উত্তৰ পূৰ্বাঞ্চলৰ আগশাৰীৰ যে অগ্ৰণী ব্যৱসায়ী যে এই পিঠানী আৰু পিঠানীৰ এই খ্ৰীষ্টান বস্তিৰ যি ব্ৰহ্মপুত্ৰ কনষ্ট্ৰাকশ্যনত যে আয়কৰ বিভাগে অভিযান চলাইছে, আচলতে পুৱা 8 বজাৰ পৰা এই অভিযান চলাইছিলে দলটোৱে। কিন্তু সেই দলটোৱে যি এই খ্ৰীষ্টান বস্তি ব্ৰহ্মপুত্ৰ কনষ্ট্ৰাকশ্যনত তেওঁলোকে কিছু সময় আগতে ইয়াৰ পৰা ওলাই গৈছে আয়কৰ বিভাগৰ এটা বৃহৎ দলে, আৰু সেই দলটোৱে এই যি পিঠানী গ্ৰুপৰ যিটো ব্ৰহ্মপুত্ৰ কনষ্ট্ৰাকশ্যনৰ উপৰিও চিগনেচাৰ যিটো এপাৰ্টমেণ্ট আছে খ্ৰীষ্টান বস্তিত, আৰু তাৰ উপৰি যি চিৰিয়াখানাৰ সন্মুখৰ যি স্পেনিছ গাৰ্ডেন আছে, এই তিনিটা স্থানত মই পুনৰ এবাৰ কৈছো যে চিৰিয়াখানাৰ সন্মুখত থকা স্পেনিছ গাৰ্ডেন আৰু চিগনেচাৰ এপাৰ্টমেণ্ট খ্ৰীষ্টান বস্তি আৰু ৱালপৰত থকা ব্ৰহ্মপুত্ৰ কনষ্ট্ৰাকশ্যন, এই তিনিটা স্থানত আয়কৰ বিভাগৰ বৃহৎ দল তিনিটাই আজি পুৱাৰে পৰা অভিযান চলায়। আৰু সেই অভিযানত কি কি পাইছে এই মুহূৰ্তলৈকে আমি সেই খবৰ আমি পোৱা নাই, আমি অপেক্ষা কৰি আছো কিছু সময় পিছত তেওঁলোকৰ আয়কৰ বিভাগৰ দলটোৰ পৰা প্ৰতিক্ৰিয়া সংগ্ৰহৰ বাবে। কিন্তু এই মুহূৰ্তত জনাব বিচাৰিছো যে পিঠানী গ্ৰুপৰ এই বৃহৎ যিটো ইণ্ডাষ্ট্ৰী আছে, এই ইণ্ডাষ্ট্ৰীটোৰ ওপৰত আয়কৰ হয়তো কৰ ফাঁকিৰ অভিযোগতে আজি এই ধৰণৰ এটা অভিযান কৰিছে চলাইছে। গতিকে কিছু সময় পিছত জানিব পৰা যাব আচলতে এই আয়কৰ বিভাগৰ দলটো এই অভিযানত কি কি কাগজ পাতি বা নথি পত্ৰ কি কি উদ্ধাৰ কৰিছে সেয়া জানিব পৰা যাব। কিন্তু এই মুহূৰ্তত এইটোৱে ডাঙৰ খবৰ যে গুৱাহাটী মহানগৰীৰ উত্তৰ পূৰ্বাঞ্চলৰ যে আঘাৰী যি ব্যৱসায় পিঠানী যি গ্ৰুপ, এই গ্ৰুপৰ ওপৰত এতিয়া অভিযান চলাই আছে। তিনিটাকৈ তেওঁৰ যি কনষ্ট্ৰাকশ্যন, এটা ব্ৰহ্মপুত্ৰ কনষ্ট্ৰাকশ্যন, আনটো চিগনেচাৰ এপাৰ্টমেণ্ট, আৰু লগতে তৃতীয়টো হ'ল স্পেনিছ গাৰ্ডেনত। বিপুল বৰ্মন, ইয়াৰ লগতে আন এটা খবৰ নলবাৰীৰ পৰা। নলবাৰী সমষ্টিয়ে কংগ্ৰেছৰ টিকটৰ দাবীদাৰ প্ৰদ্যুৎ ভূঞা, তেওঁ ব্যৱসায় আৰু আগশাৰীৰ ব্যৱসায়, আৰু তেওঁৰ ঘৰত অভিযান চলোৱা হৈছে। এই সন্দৰ্ভত যদি কিবা অধিক আপুনি গম পাইছে। চাওক, প্ৰদ্যুৎ ভূঞা তেখেত যোৱা যি 2016 চনৰ যি বিধানসভা নিৰ্বাচন আছিলে, সেই নিৰ্বাচনত তাতে অশোক শৰ্মা ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকীৰ হাতত পৰাজয় বৰণ কৰিছিলে। তেওঁ এইবাৰো আগন্তুক যি 2021 চনৰ যি বিধানসভা নিৰ্বাচন, এই নিৰ্বাচনত নলবাৰী সদৰ সমষ্টিটোৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী। আৰু তেখেতে এটা যিটো বিজনেছ কৰে, আমাৰ দৰ্শকে বহুতে জানে যে তেখেতে ৰিপ'জ যিটো ইণ্ডাষ্ট্ৰী আছে, ৰিপ'জৰ ব্যৱসায় কৰে। গতিকে তেখেতৰ ঘৰতো আজি যিহেতু নলবাৰী বা গুৱাহাটীত যি পাঞ্জাবাৰীত তেখেতৰ যি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সন্মুখত তেখেতৰ ব্যক্তিগত যি বাসগৃহ আছে, এই বাসগৃহটো আজি তালাচী চলাইছে বা অভিযান চলাইছে। গতিকে সেই সম্পৰ্কে আমাৰ আন এটা দল, আমাৰ সহযোগী সাংবাদিক ভাস্কৰ হাজৰিকা তাত আছে। গতিকে এই গোটেই খবৰবোৰ আমি সাংবাদিক হিচাপে আমি বাতৰি সংগ্ৰহ কৰি আছো, আৰু কিছু সময় পিছত আমি পৰিষ্কাৰকৈ জনাব পাৰিম যে আচলতে বৈদ্যুৎ ভূঞাৰ বাসগৃহৰ পৰা কি কি উদ্ধাৰ কৰিছে, আৰু লগতে পিঠানী গ্ৰুপৰ পৰা কি কি উদ্ধাৰ কৰিছে আয়কৰ। নিশ্চয় নিশ্চয় নিশ্চয়, ধন্যবাদ জ্ঞাপন কৰিছো বিপুল বৰ্মন, আমাক শেহতীয়া খবৰখিনি আপুনি জনালে। পৰৱৰ্তী খবৰ, কোনো কাৰণতে কংগ্ৰেছ মহাজোঁটত চামিল নহয় বুলি স্পষ্ট কৰি দিছে অসম জাতীয় পৰিষদে। কেৱল আঞ্চলিক দলৰ সৈতেহে হ'ব মিত্ৰতা জাতীয় পৰিষদৰ। তিনিচুকীয়াত পুনৰ দোহাৰিলে জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। বি পি এফৰ সৈতে মিত্ৰতা প্ৰসংগত অৱশ্যে এটা তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে যে আলোচনা অব্যাহত আছে অসম জাতীয় পৰিষদৰ, মিত্ৰতা নহয় বুলি স্পষ্ট কৰি কংগ্ৰেছক সমালোচনা কৰিলে লুৰিণজ্যোতি গগৈ। কংগ্ৰেছ বিজেপি দুয়োটা দল বিদেশী ৰক্ষক বুলি তীব্ৰ সমালোচনা কৰিছে। বিজেপিৰ দৰে কংগ্ৰেছো ভ্ৰষ্টাচাৰী অপশাসক আখ্যা দিছে। কংগ্ৰেছক ভোট দিয়া মানে ভোটটো নষ্ট কৰা বুজায় বুলিও কটাক্ষ কৰিছে লুৰিণজ্যোতি গগৈ। দলে ইতিমধ্যে তেওঁলোকৰ কথা কৈছে আৰু আমি আদৰণি জনাইছোঁ, আৰু এই প্ৰক্ৰিয়া আমি আগৰ আৰম্ভণিৰ পৰা প্ৰচেষ্টা চলাই আছোঁ যে সকলো আঞ্চলিক ৰাজনৈতিক দলৰ লগত যাতে আমি সমন্বয় সৃষ্টি কৰিব পাৰোঁ বা ঐক্যবদ্ধভাৱে যুঁজ কৰিব পাৰোঁ বিজেপি, কংগ্ৰেছ আৰু AIDF-ৰ বিৰুদ্ধে। আমি ইতিমধ্যে এটা কথা স্পষ্টকৈ কৈ আহিছোঁ, ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আৰু সাম্প্ৰদায়িক ৰাজনৈতিক দলৰ লগত আমি কেতিয়াও এলায়েন্সলৈ নাযাওঁ, কেতিয়াও যোগবন্ধন নকৰোঁ। গতিকে বি পি এফৰ দলৰ লগত আমি আগৰ পৰাই প্ৰচেষ্টা আমি অব্যাহত ৰাখিছোঁ আৰু আশা ৰাখিছোঁ আমাৰ যাত্ৰাৰ লগত বি পি এফ দল, ৰাইজৰ দল আৰু আন আন আঞ্চলিক ৰাজনৈতিক শক্তিসমূহ ASDC ইতিমধ্যে আমাৰ লগত আলোচনা বিলোচনা অব্যাহত ৰাখিছে বা ইতিমধ্যে তেওঁলোক যোগবন্ধনত চামিল হোৱাৰ কথা ঘোষণা কৰিছে। গতিকে আমি সকলোকে লৈ আমাৰ জাতীয়তাবাদী ধাৰাটো আগবঢ়াই অসমত জাতীয়তাবাদৰ চৰকাৰ এইটো কংগ্ৰেছৰ এতিয়া অসমত কোনো কাম নাই, কংগ্ৰেছৰ কোনো ভীতি নাই কথা প্ৰমাণ হৈছে। এতিয়া যি নিৰ্বাচন আৰু তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন, তেওঁলোকৰ যিটো অৱস্থা, সেইটো অৱস্থাত গতিকে কংগ্ৰেছক মতদান ভোট দিয়া মানে ভোটটো নষ্ট কৰা, আৰু কেতিয়া ৰাতিৰ ভিতৰতে কংগ্ৰেছৰ MLA কিনি লৈ যায় মানে গমেই নাপাওঁ। গতিকে জাতীয়তাবাদৰ পক্ষত থকা বিগত সময়ছোৱাৰ কংগ্ৰেছৰ যিটো অপশাসন, দুৰ্নীতি, ভ্ৰষ্টাচাৰ, বিজেপিয়ে চাৰে চাৰি বছৰতে সেইটো দেখুৱাই দিছে। সমান সংখ্যক দুৰ্নীতি ভ্ৰষ্টাচাৰত তেওঁলোক নিবজিত। কংগ্ৰেছ যেনেকৈ বিদেশী ৰক্ষক, বিজেপিয়ে হিন্দু অবৈধ বিদেশীলৈ ভোট বেংকৰ ৰাজনীতি কৰে, এইটো কথা সকলোৱে দেখিছে। যেনেকৈ বিজেপি অতি সাম্প্ৰদায়িক হওক, AIDF-ৰ লগত তেওঁলোকৰ কোনো পাৰ্থক্য নাই। গতিকে কংগ্ৰেছ, বিজেপি,
এ আই ডি এফৰ লগত জাতীয়তাবাদী শিবিৰে একেলগে ঐক্যবদ্ধ হৈ যুঁজ কৰিব। তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা নহয়, দুইকুণীয়া প্ৰতিদ্বন্দ্বিতা, এফালে জাতীয়তাবাদ, আনফালে সাম্প্ৰদায়িক শক্তি, ৰাষ্ট্ৰীয় শক্তিৰ লগত জাতীয়তাবাদৰ যুঁজ হ'ব। সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ পুনৰ স্বাগতম জনাইছো। বিজেপিয়ে এশতকৈ অধিক আসন পাম বুলি কোৱাৰ পিছত কংগ্ৰেছৰো দাবী এশতকৈ অধিক আসন লাভৰ। কংগ্ৰেছৰ মহাজোঁট বন্ধনৰ দাবীৰ আঁৰত ৰাজ্যৰ বহুকেইটা বিধানসভা সমষ্টিৰ কিন্তু জনগাঁথনি। এক ডজনতকৈও অধিক সমষ্টিত বিজেপিৰ মিত্ৰজোঁটে পৰিব পাৰে হলঠেকত। কোন কোন সমষ্টিত বিজেপি পৰিব পাৰে ৰণত আমাৰ এক সমষ্টিভিত্তিক বিশ্লেষণ আগবঢ়াম। ৰণত পৰিব পাৰে বিজেপি মিত্ৰজোঁট। এক ডজনতকৈ অধিক সমষ্টিত বিজেপিৰ বিপদ। কংগ্ৰেছ মহাজোঁট বন্ধনে আনিব পাৰে সংকট। মহাজোঁটে বিপদ মাতিব পাৰে ৰঞ্জিত কুমাৰ দাসলৈও। সন্মুখত 2021ৰ নিৰ্বাচন আৰু 2021ৰ নিৰ্বাচনৰ প্ৰেক্ষাপটত যদি আমি চাবলৈ যাওঁ তেনেহ'লে কংগ্ৰেছৰ মহাজোঁট বন্ধন আছে আৰু বিজেপিৰ মিত্ৰজোঁট। আৰু বিজেপিৰ মিত্ৰজোঁটৰ ক্ষেত্ৰত কিন্তু 2016ৰ যি নিৰ্বাচনী প্ৰেক্ষাপট, সেই নিৰ্বাচনী প্ৰেক্ষাপটে কিছু কথা সকীয়াই দিছে। এই ক্ষেত্ৰত মহাজোঁট বন্ধনে হয়তো বহু আসন বিজেপি মিত্ৰজোঁটৰ পৰা কাঢ়ি লৈ যাব পাৰে। সন্মুখত নিৰ্বাচন, কংগ্ৰেছ মহাজোঁট বন্ধনৰ সাংগঠনিক ভেটি ধৰক বৰক হলেও বিজেপি মিত্ৰজোঁটলৈ প্ৰত্যাহ্বান যে মহাজোঁট বন্ধনে আনিব, সেয়া 2016ৰ নিৰ্বাচনী ফলাফলে স্পষ্ট কৰিছে। সংখ্যালঘু ভোটাৰ থকা সমষ্টিত জয়ী হৈ অহা বিজেপি মিত্ৰজোঁটৰ বহু বিধায়ক জয়ী হৈছিল একমাত্ৰ কংগ্ৰেছ এ আই ডি এফৰ মাজৰ ভোট বিভাজনৰ বাবেহে। প্ৰথমে আহোঁ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ সৰভোগ সমষ্টিলৈ। 2016 চনত ৰঞ্জিত দাসে লাভ কৰিছিল 56,454 ভোট। ইয়াৰ বিপৰীতে কংগ্ৰেছ এ আই ডি এফ চি পি এমৰ প্ৰাৰ্থীৰ ভোটৰ সংখ্যা 83,474। অৰ্থাৎ মহাজোঁট বন্ধনৰ প্ৰাৰ্থীক যদি প্ৰকৃততে ভোট দিয়ে, ৰঞ্জিত দাস পৰাজিত হ'ব সৰভোগ সমষ্টিত। ৰহা, নগাঁও, বৰপেটাতো একেই সমীকৰণ। উদৰাবন্দ, বৰখলা, সোণাই, গোলকগঞ্জ, বৰক্ষেত্ৰী, কাটিগড়া, মঙলদৈ, লামডিং, বটদ্ৰৱা সমষ্টিটো পৰিব প্ৰভাৱ। অৰ্থাৎ আঙুৰলতা ডেকা, শিবু মিশ্ৰ, গুৰুজ্যোতি দাস, অমৰচান জৈন, নাৰায়ণ ডেকা, অশ্বিনী ৰায় চৰকাৰ, আমিনুল হক লস্কৰ, কিশোৰ নাথ, মিহিৰকান্তি সোম, গুণীন্দ্ৰনাথ ডেকা, ৰূপক শৰ্মা, ডিম্বেশ্বৰ দাস আদি জয়ী হৈ অহাৰ পথ মসৃণ নহয়। সমষ্টিসমূহত যদি মহাজোঁট বন্ধনেৰে একতাৰে নিৰ্বাচনত অৱতীৰ্ণ হয়, তেতিয়া বিজেপি মিত্ৰজোঁটৰ বিপদ নিশ্চিত। এক কথা ঠিক যে বিজেপিয়ে এই সমষ্টিসমূহ হাতৰ পৰা নাযাবলৈ লগাব প্লেন বি পলিচি। উল্লেখযোগ্য যে বিগত লোকসভা নিৰ্বাচনত এ আই ইউ ডি এফে প্ৰাৰ্থী নিদিয়াৰ বাবেই নগাঁও সমষ্টিত জয়ী হৈছিল কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। 2021ত কেইখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অসম গণ পৰিষদে? বিগ ব্ৰাদাৰ বিজেপিয়ে কিমান আসন এৰি দিব অগপক? আনদিনাৰ দৰে শুকুৰবাৰেও সাংবাদিকৰ এই প্ৰশ্নৰ উত্তৰ নিদি নীৰৱে থাকিল অগপ সভাপতি অতুল বৰা। নিমাত নীৰৱ অগপৰ সভাপতি অতুল বৰা। সাংবাদিকৰ বাৰম্বাৰ প্ৰশ্নই মুখ খুলিব পৰা নাই অগপ সভাপতিগৰাকীৰ। প্ৰশ্ন এটাই, 21ৰ বিধানসভা নিৰ্বাচনত কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অগপৰ? লগে লগে সলনি হয় অতুল বৰাৰ ভাষ্য। আসন কিমানত খেলিম আমি চাৰ্ভে কৰাই আছোঁ। আমি নিজেও ঘূৰাৰ উপৰিও আমি কেইবাটাও গ্ৰুপক আমি চাৰ্ভে কৰিবলৈ দায়িত্ব দিছোঁ। গতিকে এই ৰিপৰ্টখিনি অহাৰ পিছত আমি ডিচাইড কৰিম যে কোনকেইটা সমষ্টিত আমি খেলিম। সাংবাদিকৰ পুনৰ প্ৰশ্ন, পূৰ্বতকৈ বৃদ্ধি হ'ব নেকি অগপৰ আসন?
নাই নাই হ্রাস পোৱাৰ সম্ভাৱনা খুবেই কম, কাৰণ 2016ত আমি যেতিয়া ৰাইজৰ মাজত গৈছিলোঁ বা দলীয় কৰ্মীৰ মনৰ বুজ লৈছিলোঁ, তাতোতকৈ এইবাৰ কৰ্মী উৎসাহ আৰু ৰাইজৰ সহযোগিতা বহু পৰিমাণে বুজিছে, গতিকে সেইমতেহে কথাবোৰ হ'ব। এইবাৰ অৱস্থাটো আমাৰ হুলতকৈ ভাল, গতিকে আমি সেইমতে কথাবিলাক ভাবিম। এইবাৰ সভাপতি কঠোৰ, আসনৰ বুজাবুজি হ'ব দলৰ মজিয়াত। মই আজি এইবিলাক কথা আপোনালোকক কৈ আছোঁ, এইটো কথা অমিত শ্বাহৰ কাণত কৰিব লাগিব নহয়, বুজা নাই? এইবিলাক কথা টেবুলতে হ'ব, কোনোবাই বাটে পথে য'তে ত'তে কৈ থাকিলে নহ'ব নহয়, কাৰোবাৰ কোনোবা উঠিবলৈ ইচ্ছা থাকিব এ জি পিৰ। এ জি পিৰ মোৰ কৰ্মীও আছে যিসকলে বিজেপিৰ বৰ্তমান বিধায়ক থকা ছিটতেই প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰে আৰু ক'ব খোজে যে আমাৰ তাত ভাল, ঠিক তেনেকৈ বিজেপিও সেই একেই কথা। নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী, তেনে অৱস্থাত নিজকে ৰাজ্যৰ প্ৰধান আঞ্চলিক শক্তিৰূপে গণ্য কৰা দলটোৰ সভাপতি এতিয়াও নিশ্চিত হ'ব পৰা নাই 21ত কিমান আসনত আগবঢ়াব প্ৰতিদ্বন্দ্বিতা। প্ৰশ্ন হয়, বিজেপিক হাতত বিক্ৰী যোৱাৰ অভিযোগ উঠা অগপই সঁচাকৈ হেৰুৱাইছে নেকি বিবেক বুদ্ধি, যাৰ বাবে শক্তি অনুসৰি কিমান আসন লাভ কৰিব সেই মন্তব্য কৰাৰ আত্মবিশ্বাস গোটাব পৰা নাই সভাপতিগৰাকী, নে বিজেপিয়ে যেনেকৈ ৰাখিব তেনেকৈয়ে আকাৰ ল'ব দলটোৱে? কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু এই মুহূৰ্তত দিম বিগ ব্ৰেকিং নিউজ। দিল্লীৰ ইছৰাইল দূতাবাসৰ সমীপতে হৈছে বিস্ফোৰণ, বিস্ফোৰণৰ খবৰ আহিছে দিল্লীৰ পৰা। বিস্ফোৰণত কেইবাখনো বাহনৰ যথেষ্ট ক্ষয় ক্ষতি হৈছে, বিস্ফোৰণত হতাহত হোৱা নাই সৌভাগ্যক্ৰমে কোনো লোক। বিস্ফোৰণৰ পাছত বন্ধ কৰি দিয়া হৈছে APJ আব্দুল কালাম ৰোড। কিছু সময় পূৰ্বে সংঘটিত হৈছে বিস্ফোৰণ, এতিয়াও ঘটনাৰ শেহতীয়া খবৰবোৰ আহি আছে লাহে লাহে, আৰু ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী মহলৰ শীৰ্ষ বিষয়ববীয়াসকল। বিস্ফোৰণটো সামান্য আছিল বুলি মন্তব্য কৰিছে আৰক্ষীয়ে, আৰু বিস্ফোৰণত জড়িত কোন হ'ব পাৰে সন্ধান অব্যাহত ৰাখিছে, তদন্ত আৰম্ভ কৰি দিছে ইতিমধ্যে দিল্লী আৰক্ষীয়ে। বিগ ব্ৰেকিং নিউজ, এই মুহূৰ্তত দিল্লীৰ ইজৰাইল দূতাবাসৰ সমীপতে বিস্ফোৰণৰ ঘটনা। এই মুহূৰ্তত কিছু দৃশ্য আপোনালোকৰ টিভিৰ পৰ্দা, দিল্লীৰ ইজৰাইল দূতাবাসৰ সমীপতে এটা বিস্ফোৰণৰ ঘটনা ঘটিছে। সৌভাগ্যক্ৰমে কোনো লোক তাত হতাহত হোৱা নাই, কিন্তু তাত কেইবাখনো বাহনৰ যথেষ্টখিনি ক্ষয় ক্ষতি হৈছে। বিস্ফোৰণত হতাহত হোৱা নাই সৌভাগ্যক্ৰমে কোনো লোক, আৰু ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। APJ আব্দুল কালাম ৰোডে গিজ গিজাই আছে, আৰু কিছু সময় পূৰ্বে এই বিস্ফোৰণৰ ঘটনাটো সংঘটিত হৈছে, বিস্ফোৰণ ঘটিছে। অৱশ্যে কি বিস্ফোৰিত হৈছিল এই মুহূৰ্তলৈকে গোটেইখিনি পোহৰলৈ অহা নাই, তদন্ত আৰম্ভ হৈ গৈছে। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী শীৰ্ষ বিষয়ববীয়া, তাত নিৰাপত্তাৰক্ষী উপস্থিত হৈছে, বিশেষ আৰক্ষী বিষয়াসকল উপস্থিত হৈছে। বিস্ফোৰণটো সামান্য আছিল বুলিও লগতে মন্তব্য কৰিছে আৰক্ষীয়ে, ডাঙৰ বিস্ফোৰণ নহয় সামান্য বিস্ফোৰণ, কিন্তু ইজৰাইলৰ দূতাবাসৰ সন্মুখতে এই বিস্ফোৰণ। সন্ধিয়া 5:05ত এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে ইজৰাইল দূতাবাসৰ সন্মুখতে। বিস্ফোৰণ 5:05ত এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, আৰু তাৰপিছতে গোটেই পথচোৱা তাত আৰক্ষী নিৰাপত্তাৰক্ষী গিজ গিজা আছে। সৌভাগ্যক্ৰমে কোনো লোকৰ হতাহত হোৱা নাই, কিন্তু কেইবাখনো গাড়ীৰ ক্ষতি সাধন হৈছে, গাড়ীৰ আইনা ভাঙিছে বুলি জানিব পৰা গৈছে। দূতাবাসৰ পৰা প্ৰায় 40-50 মিটাৰ নিলগত এই বিস্ফোৰণৰ ঘটনা বুলি জানিব পৰা গৈছে। এটা দিল্লী আৰক্ষীৰ স্পেচিয়েল চেল ক্ৰাইম ব্ৰাঞ্চ সকলো তাত উপস্থিত হৈছে, আৰক্ষীৰ শীৰ্ষ বিষয়ববীয়াসকল তাত ঘটনাস্থলীত উপস্থিত হৈছে। অৱশ্যে কোন এই ঘটনাৰ সৈতে জড়িত থাকিব পাৰে এতিয়ালৈকে সকলোখিনি কথা স্পষ্ট হোৱা নাই, আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি দিছে। পোনপটীয়া সম্প্ৰচাৰ এয়া দিল্লীৰ পৰা। সময়খিনিত এটা চমু বাণিজ্যিক বিৰতিৰ।